ইলিশ মাছের ওজন বেশি উঠা নাই, উঠিছে অলপ চলপ উঠিছে আর প্রতি বছরে এই মাহত এনেকাই হয়, প্রতি মাস বছরতে এনেকুৱা সময়ত এনেকাই হয়। কিমান বর্তমান দাম? কিমান দামটো আপনার? সরুটো 250-300, ডাঙরটো 400-500 এনেকাই যায়। মানে ডাঙর সরু? ডাঙর সরু আছে। চাহিদা কেনেকুৱা? মানে চাহিদাও পুরা চাহিদা, মানে আপনি চাই আছে মানুষ কিমান ভিড় গ্যাদারিং হয়ে আছে, মাছ যান আহে সিমানে যায়। মাছমৰীয়াবিলাক লৈ আহি ইয়াত উপস্থিত কৰা, ইয়াৰ পৰা ডাক হয়, ডাকৰ পৰা গুচি যায় বজাৰলৈ গুচি যায়। কেনেকুৱা ইলিচটো? খালো, দুই তিনবাৰ খালো আৰু হোৱাটো ভালেই আছে। আজিয়ে লৈ চাওঁ কেনেকুৱা লাগে। মাছ মাৰে? মাৰি আছো, খালি সৰু ডাঙৰ নাই। আজি 3-4 কিলোমান মাৰছো আৰু। সেইটো দাম 400-500। আমি 3-4 কিলোমান মাৰিছো আৰু, বেছি মাৰা নাই। ৰাতি দিনে একেলগে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।